আজি মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ এটা চিপ MP3 প্লেয়াৰ ইয়াক এৰাউণ্ড 200 পৰা 300 টকাৰ ভিতৰত আপুনি কিনিবলৈ পাৰিব এইটো আপুনি কাৰ MP3 প্লেয়াৰ হিচাপেও ইউজ কৰিবলৈ পাৰিব কিন্তু এইটো বেসিক্যালি এটা প্লাগ এণ্ড প্লে ডিভাইচ নহয় কাৰণ ইয়াতে কোনো এম্প্লিফায়াৰ নাই সাউণ্ড আউটপুটৰ কাৰণে আৰু কোনো পাৱাৰ সোৰ্স এটা নাই আপুনি নিজে এইবোৰ সব লগাব লাগিব সেইকাৰণে ইয়াক DIY MP3 প্লেয়াৰ হিচাপে সেল কৰা হৈছে আৰু আজি মই তাকে দেখুৱাবলৈ গৈ আছোঁ ইয়াক কেনে ধৰণে আপুনি কাম কৰাব পাৰিব কেনে ধৰণে এম্প্লিফায়াৰটো লগাব লাগিব কেনে ধৰণে পাৱাৰ সোৰ্সটো লগাব লাগিব সো এই পেকেট যোনটো আহিছিলে তাৰ লগত আছিল এই MP3 প্লেয়াৰটো লগত এটা ৰিমোট আৰু কেইডালমান কেবল তিনডাল যোনটো কেবল আছে হেতু মোস্ট প্ৰবাবলি আপোনাৰ এম্প্লিফায়াৰত গৈ লাগিব বা স্পিকাৰত গৈ আপুনি লগাব পাৰিব এটা 2 वायर केबल এটা আছে এটো নিশ্চয় পাৱাৰ কেবলৰ কাৰণে হ'ব আৰু এডাল সিঙ্গল वायर কেবল আছে হেতু আপুনি সাগে এন্টিনাৰ কাৰণে ইউজ কৰিব পাৰিব তেতিয়া হলে চাও হক আমি কেনে ধৰণে ইয়াক কাম কৰাব পাৰো তাৰ আগতে চাও হকচোন ইয়াতে কি আছে ইফালে লিখা আছে MP3 FM প্লেয়াৰ এটো আছে USB ইনপুট সাগে আপুনি পেন ড্ৰাইভ এটা লগাব পাৰিব এফালে আছে TFT কাৰ্ড SD কাৰ্ড এটা লগাব পাৰিব অক্সিলাৰি ইনপুট আছে ইয়াতে এটা ডিসপ্লে আছে আপোনাৰ ডিসপ্লেবোৰ ইয়াতে উঠিব লগত এই পুশ বাটনছবোৰ আছে ভলিউমৰ কাৰণে মোডৰ কাৰণে আৰু দুই মুৰে দুটা হোল আছে যদি আপুনি কৰবাত লগাব হয় ইয়াতে স্ক্ৰু কৰি প্লে আপুনি লগাব পাৰিব প্ৰথমতে চাও হক কেনে ধৰণে আমি ইয়াতে পাৱাৰটো লগাব পাৰিম কেনে ধৰণে পাৱাৰ ইনপুটটো দিব পাৰিম আৰু নেক্সট চাম কেনে ধৰণে ইয়াতে সাউণ্ডটো আউটপুট কৰাব পাৰিম এম্প্লিফায়াৰটো কেনেকে ধৰণে লগাব পাৰিম এই MP3 মডিউলটোৰ পাৱাৰ ইনপুট হৈছে 5 ভল্টছ তেতিয়া হলে আপুনি যদি গাড়ীত লগাবলৈ যায় তেতিয়া হলে যত আপোনাৰ 12 ভোল্টৰ পাৱাৰ সোৰ্স থাকে আপুনি তাক 12 ভোল্টছৰ পৰা 5 ভোল্টছলৈকে কনভাৰ্ট কৰিব লাগিব ইয়াক পাৱাৰ দিবলৈ কাৰণে কিন্তু যেহেতু মই এটো গাড়ীত লগাবলৈ নাযাও মই ঘৰত ইউজ কৰিবলৈ গৈ আছো ঘৰৰ আটাইতকৈ কমন 5 ভোল্ট পাৱাৰ সোৰ্স হৈছে মোবাইল চাৰ্জাৰ তেতিয়া হলে মই এটো চাৰ্জ কৰিব এটো পাৱাৰ দিবলৈ যাম এটা মোবাইল চাৰ্জাৰৰ জৰিয়তে আৰু মোবাইলৰ জৰিয়তে যদি চাৰ্জ দিবলৈ যোৱা যায় এনে ধৰণৰ এটা কানেক্টৰ পিন পোৱা যায় সো এইবোৰত পাঁচটা পিন থাকে এইটো হৈছে আপোনাৰ গ্ৰাউণ্ড এইটো হৈছে VCC তাৰ বাহিৰে আৰু তিনটা পিন থাকিব এটা হৈছে মোবাইল ডিটেক্ট আৰু ডেটা পজিটিভ আৰু ডেটা নেগেটিভ তেতিয়া হলে আমি এই পাৱাৰ কেবলডাৰ এনে ধৰণে লগাই ল'ব লাগিব সো আমাৰ পাৱাৰ সোৰ্সটো বাৰু হৈ গল নেক্সট হ'ব লাগিব আমাৰ এম্প্লিফায়াৰটো ইয়াত উইদাউট এম্প্লিফায়াৰৰ কাম কৰিব কিন্তু ভলিউম বহুতে কম হ'ব সো আমাৰ এম্প্লিফায়াৰ এটা লগোৱাৰ বহুতো প্ৰয়োজন এম্প্লিফায়াৰ আমি নিজেও এনেকুৱা ধৰণৰ বনাই ল'ব পাৰো এদিন দেখুৱাম বাৰু কেনে ধৰণে এনেকুৱা এম্প্লিফায়াৰ বনাব পাৰে কিন্তু আজি মই ইউজ কৰিবলৈ গৈ আছো এই সৰু এম্প্লিফায়াৰটো এটোৰ দাম অতিকে কম অনলাইন আপুনি ইজিলি কিনিবলৈ পাৰিব ইয়াতে দিয়া আছে যেনে ধৰণে আউটপুটৰ কাৰণে লেফট আৰু ৰাইট আউটপুট আৰু এইফালে হ'ব আপোনাৰ ইনপুট লেফট ইনপুট ৰাইট ইনপুট আৰু মিডিলত থাকিব আপোনাৰ গ্ৰাউণ্ড বা নেগেটিভ এটা পাৱাৰ 5 ভোল্ট পাৱাৰ সোৰ্সও লাগিব positive negative লিখা আছে VCC and ground
তো সেইমতে আমি কানেকশ্যনটো কৰি যাম। চ' আমাৰ কানেকশ্যনছবোৰ অলমষ্ট ৰেডি। এইটো হৈছে এম্প্লিফায়াৰটো। ইয়াতে ৰাইট আৰু লেফ্ট ইনপুট আৰু গ্ৰাউণ্ডটো লগোৱা হৈছে এই কেবুলডাল যোনটো প্ৰভাইড কৰিছিলে তাৰ লগত। নেক্সট ইয়াতে যোনটো পাৱাৰ ইনপুট লাগিছিলে 5 ভল্ট পাৱাৰ ইনপুট, চ' এইটোও হ'ব এই 5 ভল্ট মাইক্ৰ' USB-ৰ জৰিয়তে, আৰু এইটোও পাৱাৰ প্ৰভাইড কৰিব এই MP3 মডিউলটো। চ' এয়া মোৰ সকলো কানেকশ্যন হৈ গ'ল। এটা এইটো আছে, এইটো পাৱাৰ বেংকেদি কানেক্ট কৰা গৈছে। এইটো উইথ পাৱাৰ ইনপুট, এইফালৰ পৰা এইটোত পাৱাৰ ইনপুট হৈ আছে। লগত আছে এম্প্লিফায়াৰটো, ইয়াৰ পৰা আউটপুট গৈছে এই এম্প্লিফায়াৰটোত, এম্প্লিফায়াৰ পাৱাৰ চ'ৰ্চ, আৰু এইটো দি স্পীকাৰত গৈ আছে। এতিয়া বৰ্তমান জাষ্ট এটা স্পীকাৰেই ইউজ কৰি আছোঁ। এবাৰ বজাই চাওঁচোন কেনেকুৱা হয়। गुलाबी आंखें जो तेरी देखी